এসপ্তাহ অঁ এই এসপ্তাহৰ ভিতৰত তই গম পাই যাবি যে মিষ্টাৰ ৰাজদীপ চলিহা যাৱজ্জীৱনেৰে কাৰাদণ্ডিত কৰা হৈছে। এইটো নিশ্চিতলৈ তোৰ ওলাব। হে, এয়া তুমি কি কৰিছা? এইখিনি আপোনাক আজি মই কৰিবলগীয়া কিছু নিয়ম, মোক কৰিবলৈ দিয়ক। নালাগে, মই এইবোৰ ভাল নাপাওঁ। জানো আপুনি ভাল নাপাব বুলি, কিন্তু যিখিনি নিয়ম ইমান দিনে চলি আহিছে সেইখিনিতো পালন কৰিবই লাগিব। তোমাৰ বাবে, তোমাৰ বাবে।